Welcome to my YouTube channel. Here I am Prasenjit. I have already uploaded 4 videos on tense, that is present indefinite, present continuous, present perfect and first part of present perfect continuous tense. Let us focus on present perfect continuous tense. আমি আগৰ ভিডিঅ'টোতে আলোচনা কৰিছিলোঁ, আজি পুনৰ আলোচনা কৰিছোঁ। দেট মিনচ দ্য পইণ্টছ, দেট ইজ দ্য ইউজ পইণ্টছ অফ পইণ্টছ টু ৰিমেম্বাৰ, দেট ইজ ইন প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউছ টেন্স উই হেভ টু ৰিমেম্বাৰ দিছ পইণ্টছ, বিগিন ইন দ্য পাষ্ট, কণ্টিনিউইং ইন দ্য প্ৰেজেণ্ট এণ্ড মে এক্সটেণ্ড ইন ফিউচাৰ। তাৰমানে আমি প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউছ টেন্সটো কেনেকৈ মনত ৰাখিম, তাৰমানে কোনো এটা কাম আগতে আগতে বা অতীতত আৰম্ভ হৈছিলে, এতিয়াও চলি আছে আৰু ভৱিষ্যত চলাৰ সম্ভাৱনা আছে, মানে মে হ'ব পাৰে, চলিব পাৰে। তাৰমানে উদাহৰণস্বৰূপে যেনেকৈ আই হেভ বিন ৰিডিং এ বুক ফৰ 2 hours, তাৰমানে মই 2 ঘণ্টা ধৰি এখন কিতাপ পঢ়ি আছোঁ, মানে 2 ঘণ্টা আগতে আৰম্ভ হৈছিলে কিন্তু এতিয়াও আমাৰ কি কামটো কি আছে, চলি আছে। দেট ইজ এন একশ্যন ষ্টাৰ্টেড ইন দ্য পাষ্ট, now it is continuing, may extend in future. This is the main points. These things you have to remember. Okay? Let us focus on since and for. In my earlier video, that is the last video, we have already discussed about since and for. Today I am ডিছকাছিং ক্লিয়াৰলি। আজি আমি চিন্স আৰু ফৰৰ বিষয়ে সম্পূৰ্ণকৈ শিকিম। আজি আমি চিন্স আৰু ফৰৰ বিষয়ে শিকাৰ পিছত আমাৰ কেতিয়া আৰু ভুল নহ'ব। লেট আছ কাম ইউজেছ অফ চিন্স। হোৱাই ইউ হেভ টু ইউজ চিন্স? ইফ ইট মেনশ্যন নেম অফ দ্য ডেজ, নেম অফ দ্য ডেজ মিনচ, নেম অফ দ্য ডেজ মিনচ তাৰমানে কোনো বাৰ, যেনেকৈ সোমবাৰ, যোৱা সোমবাৰ, মঙলবাৰ, মানডে, ছানডে এক্সেট্ৰা। এক্সাম্পল, হি হেজ বিন ডুইং দ্য ৱৰ্ক চিন্স লাষ্ট ফ্ৰাইডে, দেট ইজ ডে ইজ মেনশ্যন ইয়াৰ। ইফ এনি ডে মেনশ্যন দেন ইউ হেভ টু ইউজ চিন্স। তাৰমানে কোনো বাৰৰ নাম থাকিলে আমি কি বহাব লাগিব, চিন্স বহাবই লাগিব। ঠিক আছে, নেক্সট নেম অফ দ্য মান্থ, দেট মিনচ কোনো মাহৰ নাম থাকিলে, শ্বি হেজ বিন লিভিং হেয়াৰ চিন্স লাষ্ট এপ্ৰিল, ইট ইজ দ্য নেম অফ মান্থ এপ্ৰিল। তাৰমানে আমি কি কোনো মাহৰ নাম থাকিলেও আমি কি বহাব লাগিব, চিন্স বহাব লাগিব। ইফ ইট ৰেফাৰ্চ নেম অফ এনি মান্থ দেন ইউ টু ইউজ চিন্স। ক্লিয়াৰ? নেক্সট নেম অফ দ্য ইয়াৰ, বছৰৰ কোনো চন যদি দিয়া থাকে, বছৰৰ কোনো যদি চন দিয়া থাকে, চন, তেতিয়াহ'লে আমি কি বহাব লাগিব, চিন্স বহাব লাগিব। যেনেকৈ ৰাজ হেজ বিন লিভিং ইন দিছ ভিলেজ চিন্স 2011, এইটো এটা চন দি আছে, ইট ইজ দ্য নেম অফ ইয়াৰ। নেক্সট পাৰ্টছ অফ দ্য ডে, পাৰ্ট উইন দ্য পাৰ্ট অফ দ্য ডে মিনচ মৰ্ণিং, আফটাৰনুন, ইভিনিং, নাইট, মানে এটা দিনৰ কিছুমান অংশ থাকে, যেনেকৈ ৰাতিপুৱা, আবেলি, ৰাতি, এনেকৈ এনেকৈ যদি পাৰ্ট অফ মৰ্ণিং, আফটাৰনুন, ইভিনিং, নাইট, এনেকৈ যদি পাৰ্টছ অফ দ্য ডে থাকে, তেতিয়াহ'লে আমি কি বহাব লাগিব, চিন্স বহাব লাগিব। উদাহৰণস্বৰূপে ধৰা, ইট হেজ বিন ৰেইনিং চিন্স মৰ্ণিং, ঠিক আছে। ইফ ইট ৰেফাৰ এনি পাৰ্টছ অফ দ্য ডে দেন হোৱাট ইউ হেভ টু ইউজ, ইউ হেভ টু ইউজ চিন্স। ইন দিছ ৱে, ইফ ইট ৰেফাৰ্চ নেম অফ ছিজন দেন ইউ হেভ টু ইউজ চিন্স। Season means ঋতু, মানে ইট হেজ বিন লিভিং হেয়াৰ চিন্স উইণ্টাৰ, দেট মিনচ হি হেজ বিন লিভিং হেয়াৰ চিন্স উইণ্টাৰ, হি হেজ বিন, ইট ইজ হি, নট ইট, চৰি, হি হেজ বিন লিভিং হেয়াৰ চিন্স উইণ্টাৰ, তাৰমানে তেওঁ উইণ্টাৰৰ পৰা ইয়াত বসবাস কৰি আছে। তেনেকৈ নেম অফ দ্য ছিজন থাকিলে, ষ্টেজ অফ লাইফ থাকিলেও, তাৰমানে জীৱনৰ কিছুমান পাৰ্ট যেনেকৈ চাইল্ডহুড, এডাল্টহুড, এনেকৈ থাকিলেও আমি কি বহাব লাগিব, চিন্স।
ক্লক ইজ ভেরি ইম্পর্টেন্ট। ক্লক ক্লক মিন্স এএম পিএম থাকে যে, যদি এএম এএম পিএম মানে ক্লক কে সময়, এইটো ক্লক সেকেন্ডা ক্লক এনেকৈ যে সময় দিয়া থাকে, তেতিয়া আমি কি বহাব লাগিব সিন্স ইউজ রেফারেন্স ইন টাইম দ্যাট ইজ ইন ক্লক টাইম দ্যাট ইজ ইট মে বি এএম পিএম। এক্সাম্পল হি হ্যাজ বিন ডুইং দা ওয়ার্ক সিন্স 5 AM। সিন্স এতিয়া আমি কি কৰিলোঁ এ এম আছে, এ এম পি এম এইবিলাক থাকিলে আমি কি ভাবিব লাগিব সিন্স ভাবিব লাগিব। ক্লিয়াৰ না? কামটো ফ'ৰ ফ'ৰ কেতিয়া পাহাম আমি ডেজ ডেজ মানে কনফিউশ্যন হৈছে নেকি, ইয়াতো ডেজ আছে ইয়াতে ডেজ আছে, কিন্তু এইটো কিয় থাকিব লাগিব নাম্বাৰ্ছত থাকিব লাগিব, যেনে 1 2 3 4 5 এনেকৈ। ই ডেজ ইন ডেজ ইজ মেনশ্যন ইন নাম্বাৰ্ছ দেন ইউ টু ইউজ ফ'ৰ। এক্সাম্পল হি হেজ বিন ডুইং দ্য ৱৰ্ক ফ'ৰ টু ডেজ, কি আছে ফ'ৰ ডেজ টু ডেজ ইট মেনশ্যন হেয়াৰ নাম্বাৰ। ক্লিয়াৰ? মান্থ মান্থ মানে ইন কেজ অফ নাম্বাৰ্ছ, নাম্বাৰ মানে সংখ্যা, যেনেকৈ দুমাহ তিনিমাহ টু টু মান্থ থ্ৰী মান্থ ফ'ৰ মান্থ। এক্সাম্পল she has been living here for 3 months, 3 months আছে, সেইকাৰণে কি হৈছে সংখ্যা বুজাইছে, তেনেহ'লে মান্থ হ'ব। ইয়াৰ যদি ইন নাম্বাৰ যদি সময়টো আছে যদি সংখ্যাত থাকে, ইফ ইয়াৰ ইজ মেনশ্যন ইন নাম্বাৰ দেন টু ইউজ ফ'ৰ। চাপ'জ আই হেভ বিন ৰিডিং ইন দিছ স্কুল ফ'ৰ 5 years, মানে এইটো কি আছে সংখ্যা আছে। উইকছ ইন নাম্বাৰ যদি সপ্তাহৰ সপ্তাহ যদি সংখ্যাত থাকে, তেতিয়াহ'লে আমি কি বঢ়াব লাগিব ফ'ৰ, যেনে হি হেজ বিন চাফাৰিং ফ্ৰম ফিভাৰ ফ'ৰ কি আছিলে 2 weeks, সংখ্যা আছে। এণ্ড ইন কেজ অফ এ লং টাইম ডিকেটছ ইউ হেভ টু ইউজ ফ'ৰ। হি হেজ বিন লিভিং ইন দিছ টাউন ফ'ৰ এ লং টাইম, ইউজ দ্য কাৰেক্ট টেন্স ফৰ্ম। She worked in this school since 1990. That means his action began in 1990, but still it is going on. তার মানে কোন কামটো 1990 তে আরম্ভ হয় এতেও চলি আছে, তার মানে কি আমি গম পালো এটা কোন টেন্স আছে, প্রেজেন্ট পারফেক্ট কন্টিনিউয়াস টেন্স। তাহলে আমি সাবজেক্ট কি আছে, হি, সাবজেক্ট আছে সি, সি ইজ থার্ড পার্সন সিঙ্গুলার নাম্বার, সো ইউ হ্যাভ টু পুট হিয়ার has been, what is the put here, has been, then ing with the first form of the verb, then we working, she has been working in this school since 1990. নেক্সট মিশন, ইট রেইন সিন্স 8 o'clock দিস মর্নিং, উই হ্যাভ গট হেয়ার সিন্স, সো কামটো নট দিস সেন্টেন্স বিলং টু প্রেজেন্ট পারফেক্ট কন্টিনিউয়াস। তাৰমানে আমি সিন্সটো চাই গম পাই গেলোঁ প্রেজেন্ট পারফেক্ট কন্টিনিউয়াস আছে। তাৰ আৰু এটা কথা হ'ল, যেনে 8 o'clockত মৰ্ণিঙৰ পৰা আৰম্ভ হৈ এতিয়াও বৰষুণ দি আছে, তাৰমানে এইটো কি হ'ব, ইট ইজ থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ, সো উই নো দেট after third person singular we have to write what has been, what have to write has been, and we have to add ing with the first form of the verb, it will be raining since 8 o'clock this morning. Okay, now come to this, we live here since 1987, that means the action started in 1987, still this going on, it is not finished yet, it is continuing, it may extend in future also. That means kono eta kam ami ki dekhilo kam to ki ise agote arambho hoy bortomano choli ase enega jodi bujha tana lake present perfect continuous tense te আমি চিন্সটো দেখি গম পাই গৈছোঁ, তথাপি মই ক'লোঁ আৰু কথাটো বুজাই দিলোঁ।
তো 1987ত আৰম্ভ হৈছে ইয়াত থকাটো আমি এতিয়াও চলি আছে। উই উইজ ফাৰ্ষ্ট পাৰ্চন এইটো পঢ়িলে আমাৰ আফটাৰ ফাৰ্ষ্ট পাৰ্চন হয় এইটো পঢ়োঁ আৰু হেভ বিন এইটো ৰাইট হেভ বিন দেন ইউ হেভ এড আই এন জি উইথ দিছ হাৰ হেয়াৰ চিন্স 1987 অ'কে মাই ডিয়াৰ ভিউৱাৰ্ছ যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু আগৰ ভিডিঅ'খিনি পাবলৈ হ'লে প্ৰেজেণ্ট ইনডিফিনিট প্ৰেজেণ্ট কণ্টিনিউছ প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউছৰ পাৰ্ট ওৱান পাব হ'লে ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে তাৰপৰা আপোনালোকে চাব পাৰিব। ধন্যবাদ।